गोजोननि नोगोर क'क्राझाराव सानै मार्डार धुबुरी आरो क'क्राझारनि सीमा साखाथि दिप्लाय बिलाव सानै सुबुंनि गोथै सह' मोनो गोथै देहाखौ प्रदीप कुमार बसुमतारी आरो बादशाह शेख होनना सिनायथियो क'क्राझार जिल्लानि दिप्लाय बिलाव सानै सुबुंनि गोथै देहा मोननाया ओनसोल नाङै सोमोनांथाव थासारि सोमजिहोदों गोथै सह'खौ सिनायनाय बादिब्ला बालाघाटनि थागिबि प्रदीप कुमार बसुमतारी आरो गुबुन सासेखौ बामुनगावनि बादशाह शेख होननानै मिथिनो मोननाय जादों बिसोर सानैनि गोथै देहाखौ गुबुन गुबुन थावनियाव मोननाय जायो प्रदीप कुमार बसुमतारीखौ दिप्लाय दैनि सेरावनो मोननाय जायो आरो बादशाह शेखखौ दिप्लाय दैनि से किल'मिटार जान्थायाव मोननाय जायो सानैनिबो गोथै देहायाव गोबौ हाथियारजों गाग्लोबनानै जिउ फोजोबनाय दागो एबा सिनखौ रोखायै मोननाय जादों जाथायसालियाव क'क्राझार जिल्ला बिफाना नुजाथिहोयो आरो जाथाय जानायनि सोमोन्दै संदाननाया सोलिगासिनो दं होन्ना खौराङाव मिथिनो मोननाय जायो গাঁও বামুণপাৰা অন্তৰ্গত কিছু সময়ৰ পাছতে আৰু এটা ইনফৰ্মেশ্যন পালোঁ যে এইটো ফাৰ্ষ্ট ঘটনাটোৰ 1 কিলোমিটাৰমান দূৰতে আৰু এটা ডেড বডি পোৱা গৈছে তেওঁৰ নাম আছিলে প্ৰদীপ বসুমতাৰী আমি যেতিয়া স্পট ভিজিট কৰিলোঁ তেতিয়া আমি প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যনত গম পাইছোঁ যে দুইটা ঘটনা কোৰিলেটেড হয় দুইটা একেটা একেজনৰ মানে হেৰিতে হ'ব পাৰে তেতিয়া তেওঁলোকৰ মাজত স্কাফুল হৈ হৈছে নে কোনোবা তৃতীয় ব্যক্তি জড়িত আছে সেইটো আমাৰ ইনভেষ্টিগেশ্যনত আমি চেষ্টা কৰি আছোঁ উলিয়াবলৈ আৰু এইখিনি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনত ওলাব দুজনৰ ষ্টেপ ইঞ্জুৰি পাইছোঁ আমি প্ৰিলিমিনাৰী অবজাৰ্ভেশ্যনত খুব মৰ্মান্তিক আমি কেনেকৈ হ'ল আমি গমেই নাপালোঁ ইমান এটা শান্তিপূৰ্ণ ঠাইত এনেকুৱা ঘটনা ঘটিল এই গৰিহণাৰ যোগ্য প্ৰদীপ বসুমতাৰী বুলি মামা হয় নাম ই বহুত জনপ্ৰিয় মানুহ হয় গাহৰি পাইকাৰী কৰে ই বহুত ভাল স্বভাৱৰ আছিল তো এটামান বজাত আমি খবৰ পালোঁ যে এই নতুন গাঁও বুলি কয় মালগাঁও এরিয়ারে পরে ডিবলাই বিলের কাষতে এই হাবিত মৃতদেহ পড়ি আছে তো আমি দূরা দূরি করে চালো যে লেফট সাইডত তখন কোনোবাই চকা অস্ত্রে আঘাত করে মারিছে আর অল্প পিছতেই ডিবলাই বিলের কাষতে আরও এটা তেনেকা একে একে ঠাইতে একে জায়গাতে আঘাত করে আরও এজন মানুষক কোনোবাই মারিছে দুজনের দুজনক একে ঠাইতে একে জায়গাতে মারিছে এই কিলার একটু কিলার হব লাগে নহলে একে ঠাইতে কেউ আঘাত করব ই জানে কোনখিনি জায়গাত আঘাত করলে মানুষ মরে তো বহুত গরিহণাযোগ্য আমি ক'ক্ৰাঝাৰ পুলিশ তথা অসম আরক্ষীক আমি অতি সোনকালে দোষীক করায়ত্ত করবলে দাবি জানাইছো আর ঘটনাটো আসল রহস্য কি উদ্ঘাটন করার কারণে আমি দাবি জানাইছো আমার অসম আরক্ষীর প্রতি আমার আস্থা আছে অতি সোনকালে তেখেতসকলে যান যেন এই দুর্ভোগীয়া পরিয়ালটক ন্যায় দিয়ে এইখিনি হয় এজন ডিপ্লাই বিলের ওসরতে আছিল পরি আর এজন 1 কিলোমিটার মান দূরত নতুন গাঁও বলে কয় এখনো ডিপ্লাই বিলের ওসরতে নতুন গাঁও এইটু আমি সন্দেহ করা নাই সাগে এই ডিপ্লাই বিলের মানুষজনক কোনোবা মারা এই মানুষজনে দেখেছিল নাকি তেখেতক খেদি খেদি গিয়ে তাতে মারিলে নাকি তেনেকুৱা এটা অনুভব হয়েছে কাজিয়া হওয়া কোনো সন্দেহ আমার হওয়া নাই তৃতীয় ব্যক্তি ইয়াত আছে কোনো জড়িত তো সোনকালে অসম আরক্ষীক আমি দাবি জানাইছো ক'ক্ৰাঝাৰ আরক্ষীর প্রতি আমার আস্থা আছে বিশ্বাস আছে তেখেতসকলে অতি সোনকালে যেন ঘটনার আসল রহস্য কি আর দোষীক যাতে করে এত করে শাস্তি বিহে এইখানে